গাজৰৰ এই বতৰত বলক আজি গাজৰৰ এই মিঠা সোৱাদটো লৈ চাওঁ। ভিডিঅ'টো চাই চাগে আপুনি গমেই পাইছে কিহৰ ৰেচিপি শ্বেয়াৰ কৰিম। আপুনি ঠিকেই ধৰিছে, গাজৰৰ হালোৱা। তো মই আজি গাজৰৰ হালোৱা ৰেচিপিটো শ্বেয়াৰ কৰিছোঁ। মই যেনেকৈ বনাওঁ সেইটো বহুতেই বহুত প্ৰকাৰে বনায়। মই মোৰ ধৰণে শ্বেয়াৰ কৰিছোঁ। তো আপোনালোকে কেনেকৈ বনায় সেইটো মোৰ লগত শ্বেয়াৰ কৰিব আৰু তাৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাব লাগিব। তো বলকচোন ভিডিঅ'টো দেৰি নকৰি ষ্টাৰ্ট কৰোঁ। তাৰ কাৰণে মই ইয়াতে হাফ কিলো গাজৰ লৈছিলোঁ আৰু মই ৰঙা গাজৰটো লৈছোঁ। আপুনি বিচাৰিলে আমি লোকেলত যে এইটো গাজৰ পাই থাকোঁ এইটোতো বনাব পাৰে, একো কথা নাই, মানে টেষ্টৰ কোনো ডিফাৰেঞ্চ নাই। ৰঙাটো জাষ্ট অলপমান মিঠা। যদি আপুনি কোনো ডায়েবেটিক মানুহৰ কাৰণে বনাই আছে তেন্তে ৰঙাটো বনালে বেষ্ট আৰু তাতে কোনো চেনি ইউজ কৰিব নালাগে। তাৰপিছত মই গাজৰখিনি ভালকৈ ধুই পিনে এনেকৈ গ্ৰেট কৰি লৈছিলোঁ। আৰু আজিকালিতো এইটো গ্ৰেটাৰ চবৰ ঘৰতে থাকে, তো এনেকৈ ধুনীয়াকৈ গ্ৰেট কৰি ল'ব। আপোনাৰ জাষ্ট এইটো ষ্টেপত অলপমান কষ্ট হ'ব, হাতেৰে যে গ্ৰেট কৰিব লাগে তাৰ কাৰণে। কিন্তু কিবা এটা টেষ্টি খাব হ'লেতো অলপমান কষ্ট কৰিবই লাগিব। এতিয়া বলক বাকী ষ্টেপটো কৰি লওঁ। তাৰপিছত গেছত কেৰাহী এটা বহাই দি 1 চামুচ ঘিউ দি দিছোঁ। ঘিউটো মেল্ট হৈ যোৱাৰ পিছত কেইটামান আপোনালোকৰ মন পচন্দৰ ড্ৰাই ফ্ৰুট দি দিব। মই ইয়াতে কাজু, কিচমিচ আৰু আলমণ্ড দিছিলোঁ। আৰু ড্ৰাই ফ্ৰুটছ কেইটা স্লাইট গোল্ডেন কালাৰ অহালৈকে ফ্ৰাই কৰি লৈছোঁ আৰু তাৰপিছত উঠাই লৈছোঁ। একেখন কেৰাহীতে আকৌ 1 চামুচ ঘিউ দি তাতে মই গ্ৰেট কৰি ৰখা গাজৰখিনি দি দিছোঁ। যিখিনি গাজৰ ৰাখিছিলোঁ সেইখিনি দি দিছোঁ আৰু ভালকৈ ঘিউৰ লগত মিক্স কৰি লৈছোঁ। কিছুমানে এইটো ষ্টেপতে গাখীৰটো দি দিয়ে, কিন্তু আপুনি যদি ফাৰ্ষ্টে ঘিউ আৰু গাজৰটো ভালকৈ মিক্স কৰি 2 মিনিটমান ঢাকি থৈ দিয়ে আৰু তাৰপিছত গাখীৰটো দিয়ে তেন্তে গাজৰৰ যিটো কেঁচা ফ্লেভাৰ আছে সেইটো গুচি যায় আৰু ঘিউৰ লগত গাজৰটো মিক্স হৈ পিনে ধুনীয়া এটা ফ্লেভাৰ আহে। এতিয়া চাওকচোন 2 মিনিটমান ঢাকি দিয়াৰ পিছত গাজৰটো অলপমান চফ্ট হৈ গৈছে আৰু এইটো পৰ্যায়ত মই এতিয়া গাখীৰটো এড কৰি দিম। আৰু মই যিহেতু ইয়াতে হাফ কিলো গাজৰ লৈছিলোঁ আৰু তাৰ কাৰণে মই ইয়াতে 700 ml গাখীৰ লৈছিলোঁ। গাখীৰটো ইয়াতে আপুনি নিজৰ হিচাপে কম বেছি কৰি ল'ব। গাখীৰখিনি মই আগতে একবাৰ বইল কৰি ৰাখিছিলোঁ যাতে কেঁচা স্মেলটো গুচি যায় তাৰ কাৰণে। গাখীৰটো দিয়াৰ পিছত এইটো ঢাকি 5 মিনিটমান হাই ফ্লেমত জাল কৰি ল'ম যাতে গাজৰখিনি পূৰা চফ্ট হৈ যায়। 5 মিনিটমান পিছতে চাওকচোন গাজৰৰ অলপমান চফ্ট হৈ আহিছে আৰু গাখীৰখিনি অলপমান শুকাই আহিছে। আৰু এইটো ষ্টেপত মই চেনি এড কৰি দিম। আপুনি নিজৰ চইচ অনুযায়ী কিমান মিঠা খায় সেই হিচাপে এড কৰি দিব। লগতে মই ফ্লেভাৰৰ কাৰণে অলপমান এলাচিৰ গুড়া আৰু অলপমান টেষ্টৰ কাৰণে নিমখ দি দিছোঁ। মিঠাত যদি আপুনি অলপমান নিমখ দিয়ে তেন্তে ইয়াৰ সোৱাদটো আৰু বাঢ়ি যায়। চ' যেতিয়াই মিঠা বনাব তাতে একদম অকণমানে নিমখ দিব। চেনিটো দিয়াৰ পিছত মই আকৌ অলপমান ঢাকি দিছিলোঁ 2 মিনিটৰ কাৰণে আৰু এতিয়া চাওক কিমান চফ্ট হৈ গৈছে। আপোনালোকেও গাজৰৰ হালৱাটো এইটো পদ্ধতিতে বনায় নে বেলেগ কোনো পদ্ধতিত বনায়? মোক কমেণ্ট কৰি জনাবচোন। লগতে এইটো জনাব আপোনালোকে ভিডিঅ'টো কোন জাগাৰ পৰা চাই আছে। তো জাগাৰ নামটো মোক কমেণ্ট কৰি জনাব। আৰু যদি মোৰ ভিডিঅ'টো আপুনি ইউটিউবৰ পৰা চাই আছে আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি দিব। লগতে বেল আইকনটো দবাই দিব যাতে মোৰ ভিডিঅ'বিলাক আপোনালোকৰ মিছ নহয়। আৰু যদি ফেচবুকৰ পৰা চাইছে তেন্তে মোৰ পেজটো ফ'ল' কৰি দিব। লগতে যদি ভিডিঅ'টো চাই ভাল পাই আছে তেন্তে লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এইটো পৰ্যায়ত মই ভাজি ৰখা ড্ৰাই ফ্ৰুটছখিনি দি দিছোঁ আৰু লগতে 1 চামুচ ঘিউ দি দিছোঁ। দি পিনে ভালকৈ মিক্স কৰি লৈছোঁ। আৰু এইটো পৰ্যায়ত আপুনি ঢাকি দিব নালাগে, জাষ্ট গেছৰ ফ্লেমটো অলপমান হাই ৰাখি ধুনীয়াকৈ মিক্স কৰি থাকিব। অলপ টাইম পিছতে চাব মানে পূৰা গোটা হৈ আহিছে, পানী পানী ভাৱটো নাইকিয়া হৈছে আৰু সেইটো টাইমত জাষ্ট নমাই ল'লেই হ'ল। এইটো চাইছে নহয় কেনেকুৱা টান হৈ গৈছে, পানী পানী একদম নাই। আমাৰ গৰম গৰম গাজৰৰ হালোৱা ৰেডি। আপুনি এবাৰ নিশ্চয় বনাব, লগতে আপোনাৰ পৰিয়ালৰ মানুহকো খুৱাব, নিশ্চয় ভাল পাব চবে। চাওকচোন দেখাত কিমান ডিলিচিয়াছ লাগিছে, মানে দেখিলেই খাওঁ খাওঁ হেন লগা নাই জানো? যদি আপোনাৰ এই ৰেচিপিটো ভাল লাগিল তেন্তে ভিডিঅ'টো লাইক কৰি দিব আৰু লগতে কমেণ্ট কৰি এইটো জনাব আপুনি হালোৱা খাই ভাল পায় নে নাই। আৰু যদি ভিডিঅ'টো ইজি আৰু টেষ্টি বুলি ভাবিছে তেন্তে শ্বেয়াৰ কৰি থৈ দিব। আজিৰ ভিডিঅ'টো মোৰ এইখিনি আছিলে। আকৌ লগ পাম নেক্সট এটা ৰেচিপিৰ সৈতে। তেতিয়ালৈকে চবে ভালে থাকিব। বাই বাই।